বন্ধুসকল পৰৱৰ্তী ভিডিঅ'ৰ নিচিনাকৈ মই আকৌ এটা নতুন ভিডিঅ' আপোনালোকৰ মাজত লৈ আহিছোঁ। বন্ধুসকল থাম্বনেইলৰ ফটোখন চাই যদি আপোনালোকে ভিডিঅ'টো ক্লিক কৰিছে যদি তেতিয়াহ'লে আপোনালোকক এইটো ভিডিঅ'ৰ দ্বাৰাই অকণমান অলপ সহায় কৰা হ'ব। গতিকে আপোনালোকক সৰু ৰিকুৱেষ্ট কৰিছোঁ ভিডিঅ'টো শেষলৈকে অৱশ্যেই চাব। আৰু বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি আপুনিও যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তে ৰঙা কালাৰৰ ছাবস্ক্ৰাইব বটনটো টিপি কিনে নটিফিকেশ্যনটো অন কৰি থ'ব। কিয়নো শিক্ষামূলক ভিডিঅ' হওক যিকোনো ভিডিঅ' হওক এইটো চেনেলত পাই থাকিব, বিনামূল্যে আপোনালোকে চাব পাৰিব। গতিকে ছাবস্ক্ৰাইবটো কৰি থ'ব বুলি আশা থাকিল। ইয়াৰ পিছত বন্ধুসকল আপোনালোকক মই এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক কম বহুত ল'ৰা ছোৱালী মানে ৰানিং কৰিব পাৰে, দৌৰিব পাৰে, কিবা কৰিব পাৰে, মানে পূৰা স্পীড আছে, কিন্তু ইয়াতে উশাহ নিশাহ লোৱাৰ প্ৰব্লেম হয়, মানে লোৱাত নাজানে বাবে ভাগৰ লাগে, বুকুত দুখ পায়, কিবা হয়, বহুত প্ৰব্লেম হৈ যায়। গতিকে ভিডিঅ'টোৰ দ্বাৰাই মই সেইটোৱে আজি আপোনালোকক কম কেনেকৈ উশাহ নিশাহ ল'লে আপোনালোকে ৰানিং কৰিব পাৰিব আৰু কেনেকৈ দৌৰিলে আপোনালোকে বেছি টাইম দৌৰিব পাৰিব, বুজি পাইছে দে। আজিৰ ভিডিঅ'ত সেই কম। গতিকে ভিডিঅ'টো যদি উপযোগী বুলি ভাবে এটা লাইক কৰি দিব আৰু কমেণ্ট বক্সত নিশ্চয় এটা ভাল কমেণ্ট কৰি দিব, বুজি পাইছে দেই। প্ৰথম কথাটো হৈছে বন্ধুসকল বহুত ল'ৰা ছোৱালীয়ে দৌৰে, কিছুমানে কি কৰে নাকেৰে উশাহ লৈ মুখটো বন্ধ কৰি থৈ দিয়ে, বুজি পাইছে, আৰু মুখেৰে উশাহ লৈ নাকেৰে নলয়, এনেকুৱা ধৰণে উল্টা উল্টি কৰে। আপোনালোকক মই ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে যেতিয়া ৰানিং কৰিব তেতিয়া মুখেও খোলা থাকিব, মুখেৰেও ল'ব আৰু নাকেৰেও ল'ব, এই চিষ্টেম এমোচন দৌৰিব, মানে দুটাৰে যোনটো উশাহ নিশাহ অট'মেটিক যুটি দি হয় সহজ হয়, যিটো নাকেৰে হয় বা মুখেৰে যুটি দি হয় সহজে ল'ব পাৰিব। মুখখন আৰু নাকখন পূৰা খোলা ৰাখিব, ছেট ৰাখিব, যাতে দুটা দি উশাহ নিশাহ অট'মেটিক আহে আৰু যায়। দুটা যেতিয়া খোলা থাকিব বন্ধুসকল তেতিয়া আপোনাৰ মানে বুকুত হাৰ্টত যিমান ধৰক উশাহ নিশাহ লাগে, বায়ু লাগে, সিমানখিনি অট'মেটিক আপোনাৰ উশাহ নিশাহ বায়ু অট'মেটিক গুচি যাব। যদি নাকেৰে লয় তেতিয়াহ'লে আধা হৈ থাকিব, বুজি পাইছে, আধা। আৰু আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যেতিয়া আপোনালোকে ৰানিং কৰিব যাতে আপোনাৰ বুকুটো মানে যিমান ধৰক ইমান ডাঙৰ ভিতৰত গোটাইখিনি যাতে ফিল আপ হয় বায়ুৰে, গোটাই উশাহ ল'ব, গোটাই। কিছুমানে কি কৰে জানে না বন্ধুসকল, দৌৰি থাকিব, অলপ অলপ উশাহ ল'ব আৰু নিশাহ এৰিব, বুজি পাইছে। এনেকুৱাকৈ কৰিলে বন্ধুসকল আপোনালোকৰ বহুত লোকচান হ'ব, আপোনালোকে দৌৰিলে ভাগৰ লাগিব, বহুত কষ্ট হ'ব। গতিকে আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে যেতিয়াই উশাহ ল'ব মুখখন খোলা ৰাখিব, নাকখন খোলা ৰাখিব, এমোচন আৰু উশাহ নিশাহ ফুলকৈ ল'ব বন্ধুসকল। এতিয়া যেনেকুৱাকৈ লৈ আছে তেনেকুৱাকৈ ল'ব, যাতে ভিতৰত কমি নহয়, অলপ মানুহ কমি নহয় উশাহ বা বায়ুৰ। যেতিয়াই আপোনাৰ কমি হ'ব তেতিয়া আপোনাৰ ব্লাডৰ কি হেৰি যাব আৰু বহুত প্ৰব্লেম হৈ যাব, আপোনাৰ ৰানিং কৰোঁতে ভাগৰ লাগিব, মাথা ঘূৰাব, কিবা কৰিব। গতিকে উশাহ নিশাহটো আপোনালোকে ভালদৰে যেতিয়া ল'ব তেতিয়া আপোনালোকৰ টেনশ্যন নাই, আপোনালোকৰ ৰানিং পূৰা কৰি যাব। তাৰপিছত বন্ধুসকল আপোনালোকে কিছুমানে কি কৰে এমোচন দৌৰিলে বোলে বেছি দৌৰিব পাৰি, আৰু এমোচন দৌৰিলে বোলে বেছি দৌৰিব পাৰি। তাৰ আপোনালোকক কৈছোঁ আপোনালোকে চিধা হৈ দৌৰিব, পূৰা ছেট, যাতে আপোনাৰ হাৰ্টে বা বুকুৱে বায়ু গ্ৰহণ কৰিবলৈ যাতে প্ৰব্লেম নহয়। এনেকুৱাকৈ থাকিলে ধৰক অলপ উশাহ নিশাহ লওঁতে প্ৰব্লেম হ'ব। গতিকে আপোনাৰ চিধা হৈ দৌৰিব, ষ্টেমিনা। আপোনালোকে অলিম্পিকত খেলা ৰেচাৰসকলক, মহম্মদ ফাৰাহসকলক চাবচোন, আপোনালোকে কি মজাকৈ দৌৰিব, মুখ চুখ চব খোলা ৰাখে। কিন্তু আমাৰ নতুন প্ৰজন্মই কি কৰে, মুখখন বন্ধ কৰি দিয়ে, নাকেৰে উশাহ লয়। এনেকুৱা নকৰিব, আপোনালোকৰ ৰানিঙত ছাকচেছ হ'ব, বুজি পাইছে। আৰু বন্ধুসকল এইখিনি আছিল আমাৰ ৰানিং টিপছ আজি, উশাহ নিশাহ কেনেকৈ ল'ব পাৰি। যিহেতু উশাহ নিশাহে মেইন, উশাহ নিশাহৰ ফলতে আমি ধৰক ৰানিংটো মানে হেৰি কৰিব পাৰিম, মানে ইমপ্ৰুভ কৰিব পাৰিম। গতিকে উশাহ নিশাহ এনেকৈ ল'ব যাতে আপোনালোকৰ ৰানিংটো ইমপ্ৰুভ হয়। গতিকে ভিডিঅ'টো এই পৰ্যন্ত আছিল। আশা কৰোঁ আপোনালোকৰ অকণমান হ'লেও উপযোগী হৈছে। গতিকে যদি উপযোগী হৈছে তেতিয়া চেনেলটো অৱশ্যে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈকে বিদায় মাগিছোঁ আকৌ এটা নতুন স্পেচিয়েল ৰানিং টিপছ লৈ।